Hi friends, welcome and welcome back to this channel himworld. তো ভিডিওটো টাইটেল আৰু থাম্বনেইলখন দি গম পাইছা চাগে মই কিহৰ ওপৰত ভিডিওটো বনাই আছোঁ বিকজ অফ মই যিটো ভিডিঅ' দি থাকোঁ তো মই সেই GoPro Hero8 দি থাকোঁ কিন্তু ইয়াত মানে কি মটোভ্লগখিনি মোৰ মানে মটোভ্লগখিনি মই কৰিব বিচাৰোঁ যদিও মানে কি চাউণ্ড কোৱালিটিটো ইমান ভালকৈ নাহে বিকজ উইণ্ড নইজটো লাগে হাৱাটো লাগে উইণ্ড নইজৰ কাৰণে মানে কি ভিডিঅ'টো নইজ বহুত বেছি হৈ যায় তো যিকোনো মানে গ্ৰুপত আপুনি এনেই মানে গ্ৰুপৰ যিটো অৰিজিনেল মাইক তো সেইটোত আপুনি নৰ্মেলি ব্লগ কৰিবলৈ বহুত ধুনীয়া কিন্তু মটোভ্লগ কৰিবলৈ হ'লে আপুনি মাইক এডাপ্টাৰ কিনিবই লাগিব উইথ এক্সটাৰ্নেল মাইক কিনি ল'বই লাগিব আৰু মাইক এডাপ্টাৰটো কিনিবলৈ হ'লে আপোনাৰ GoPro মানে চবেই জনাই জানে মানে 4500 যায়গৈ তাত সাধাৰণ এডাল কেবুলত এটা সৰু কেবুলত মাইক এডাপ্টাৰ মানে মই আনবক্সিং নকৰিম বুলি ভাবিছিলোঁ তো এই মাইক এডাপ্টাৰটো মই আনবক্সিং কৰি দিছোঁ বিকজ মোৰ ওচৰত আছে এইটো নতুন ফুল মাইক এডাপ্টাৰ আৰু ইয়াৰ লগত মই মাইক এডাপ্টাৰটো ফিটিং কৰিম মাইকডাল ফিটিং কৰিম মানে মই JBL মাইক এডাল কিনি থৈছোঁ সেইডাল মই ইউজ কৰা নাই মই সেইডাল আনবক্সিং নকৰোঁ কাৰণ মই সেই বস্তুটো মানে কি খুলি দিলোঁ পেকেটৰ পৰা তো নতুনকৈ আছে এইটো পেকেটতে সোমাই আছে ধুনীয়াকৈ ইয়াৰ ভিতৰত মানে কি ওপৰৰ পেকেটটো মই খুলি দিলোঁ তো এই মাইক এডাপ্টাৰটো মই আনবক্সিং কৰি দেখাইছোঁ GoPro'ৰেদি মানে কি GoPro কেমেৰাদি মই মাইক এডাপ্টাৰটো আনবক্সিং কৰি দেখাইছোঁ বিকজ তেতিয়া মানে কি GoPro উইদাউট মাইক এডাপ্টাৰেৰে মানে উইদাউট মাইকেৰে চাউণ্ড কোৱালিটিটো আপোনালোকে গম পাব আৰু মই যেতিয়া বাইকত বহিম বাইকৰ পৰা যেতিয়া মই মটোভ্লগ কৰিম তো তেতিয়া মানে কি ফুল ইয়াত মাইক এডাপ্টাৰ ইয়াত লাগি থাকিব আৰু মাইক এডাপ্টাৰ লাগি থাকিব তো তেতিয়া ভিডিঅ' কোৱালিটি এণ্ড চাউণ্ড কোৱালিটিটো তেতিয়া আপোনালোকে ফুললি মানে ডিফাৰেঞ্চটো গম পাব তো সেইটো কাৰণে মানে মই এতিয়া মাইক এডাপ্টাৰটো মই আনবক্সিং কৰি লৈছোঁ GoPro কেমেৰাদি তাৰপিছত মই ইয়াত মাইক এডাপ্টাৰটো ফিটিং কৰি সেইটো দেখাই আছোঁ মাইক এডাপ্টাৰটো ফিটিং এণ্ড মাইকটো ফিটিং কৰি মই বাইকেৰে মানে কি বাইকত বহি পিনে মই মটোভ্লগটো ষ্টাৰ্ট কৰিছোঁ তো কিপ ৱাচিং দিছ ভিডিঅ' গাইজ এণ্ড ভিডিঅ'টো যদি ভাল লাগে প্লিজ লাইক কৰিব কমেণ্ট কৰিব ছাপোৰ্ট কৰিব আৰু চেনেলটো আপুনি যদি নতুন হয় তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব কাৰণ মই মানে কি জানে আৰু আপোনালোকে এটা ভিডিঅ' মানুহে এজন ভ্লগাৰে এটা ভিডিঅ' বনাবলৈ বহুতখিনি কষ্ট কৰে তো সেইকাৰণে মানে কি ছাপোৰ্ট লাগে আৰু এজ এ অসমীয়া ল'ৰা মই এজন অসমীয়া ল'ৰা কিন্তু মানে কি তো সেইটো কাৰণে আপোনালোকে ভিডিঅ'টো চাওক এণ্ড যদি ভাল লাগে লাইক কৰি দিব সেইটো কাৰণে বেয়া নাপাব ধুনীয়াকৈ লাইক কমেণ্ট কৰি পিনে নতুন যদি হয় চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তো কিপ ৱাচিং দিছ ভিডিঅ' গাইজ এণ্ড মই এতিয়া এইটো বস্তুটো মাইক এডাপ্টাৰটো আনবক্সিং কৰি আছোঁ GoPro কেমেৰাদি উইদাউট মাইক এডাপ্টাৰ নেক্সট মই ডাইৰেক্ট বাইকত বহি বাইকেৰে মটোভ্লগ কৰিম চব লগাই ফিটিং কৰি তো তেতিয়া দুইটাৰ চাউণ্ড কোৱালিটিটো আপোনালোকে ডিফাৰেঞ্চটো গম পাব ঠিক আছে গাইজ তো থেংক ইউ এণ্ড কিপ ৱাচিং তো এতিয়া মই এতিয়া GoPro'ৰে বস্তুটো আনবক্সিং কৰিছোঁ এণ্ড GoPro মানে ইয়াত মাইক চাইক লাগি থকা নাই তো এইটো মই বস্তুটো আনবক্সিং কৰিছোঁ মই ফাৰ্ষ্ট এইটো মাইকটো দেখাই লৈছোঁ এইটো JBLৰ মাইক হয় এইটো ধুনীয়াকৈ এনেকৈ প্ৰেছ কৰিলে খোল খাই যায় এইটো মানে কি উইথ বেটেৰী পাৱাৰ্ড মাইক মানে ইয়াত মোৰ দামটো পাহৰি গ'লোঁ মই আপোনালোকৰ গোটেইখিনি মোৰ বস্তুখিনি মই কি মানে কি য'ৰ পৰা মই কিনিছিলোঁ গোটেইখিনি মই কিনাৰ বাইং লিংকছটো মই মোৰ ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে ডেছক্ৰিপশ্যনত চাই ল'ব ইয়াত মই এই বস্তুটো মাইকটো এইটোৱে ডিফাৰেঞ্চ মানে কি বেলেগ অলপ তো ইয়াত মানে ইয়াত বেটেৰী এটা সোমাই থাকে এই বেটেৰীটো লাগি নাথাকে মই লগাই দিলোঁ এই বেটেৰী এটা সোমাই থাকে মানে বেটেৰী পাৱাৰ্ড হয় এইটো মাইকটো অলপ ভাল কোৱালিটি তাৰপিছত মই এক মিনিট এইটো মই লগাই দিছোঁ এইটো মাইক এডাপ্টাৰত ফিটিং হ'ব এইটো মাইক এডাপ্টাৰত ফিটিং হ'ব এণ্ড মই এই বস্তুটো আনবক্সিং কৰি দেখাই আছোঁ মাইকটো দেখিলে আপোনালোকে তো এই বস্তুটো মই মাইক এনেকৈ ফালি দিছোঁ আৰু দেই এইটো মই টাটা ক্লিকৰ পৰা অৰ্ডাৰ দিছিলোঁ এইটোৰ মই লিংকছটো মই দি দিম ডেছক্ৰিপশ্যনত বাকী এইটো একচুৱেলি আনবক্সিং কৰা কোনো মই নকৰিলোহেঁতেন কিন্তু এইটো মানে কি ইমান ধুনীয়া বস্তুটো ইমান সৰু মোৰ বস্তুটো 4500 লয় মানে এইটো দেখিছেনে MRP এইটো 1 টকাও বেছি কমো নলয় বেছি নলয় 4500 লয় এইটো GoPro Hero8 দেখিছেনে এইটো মাইক এডাপ্টাৰ এইটো মই এতিয়া মোৰ GoPro'ত মই ফিটিং কৰি মানে মই ফিটিং কৰা ভিডিঅ'টো মই দেখাই আছোঁ ৰ'ব মই কোনফালে এইটো ফুল চিল পেক আছে তো এইখিনি বস্তু ওলাইছে ইয়াৰ পৰা এণ্ড এইটো হৈছে মাইক এডাপ্টাৰ তো এইটো মাইক এডাপ্টাৰ দেখিলে এইটো
ইয়াত মাইকটো ইয়াত আপুনি মানে কি মাইক এডাপ্টাৰ এইটো যদি মই মাইক এডাপ্টাৰ ফিটিং কৰি দিওঁ তো ইয়াত মানে কি ইয়াত মাইকডাল সোমাব আৰু ইয়াত আপুনি মানে GoProটো চাৰ্জো হৈ থাকিব আৰু মাইকে কামো কৰি থাকিব ইয়াত JBLৰ এই মাইকডাল ইয়াত ফিটিং হ'ব তো এতিয়া গোটেইখিনি বস্তু মই ফিটিং কৰি দেখাই আছোঁ ফিটিং কৰি মই মটোভ্লগ কৰিম তো তেতিয়া চাউণ্ড কোৱালিটিটো কম হ'ব এতিয়া মই Hero8ৰ মানে কি আপোনাৰ এতিয়া GoProত একো মাইক লাগি থকা নাই অৰিজিনেল মাইক হয় কিন্তু মটোভ্লগ কৰিলে উইণ্ড নইজ হৈ যায় ন তেতিয়া মানে মাইকটো ফাটি যায় আৰু মানে কি উইণ্ডটো বহুত নইজটো বহুত আহে তো এই গোটেইকেইটা বস্তু মই ফিটিং কৰি মটোভ্লগ কৰি আছোঁ তো তেতিয়া আপোনালোকে গম পাব ডিফাৰেঞ্চটো এণ্ড কিপ ৱাচিং দিছ ভিডিঅ' গাইজ তো গাইজ মই এতিয়া ওলাইছোঁ ফুল মটোভ্লগিঙত এণ্ড আগতেতো মই মাইক চাইক ইউজ কৰা নাই তো এতিয়া মই মাইক ইউজ কৰিছোঁ এণ্ড মাইক ইউজ কৰাৰ চাউণ্ডটো আপোনালোকে জনাব কেনেকুৱা হৈছে তো এতিয়া মই ফুল এক্সটাৰ্নেল মাইকত কেনেকুৱা হৈছে চাউণ্ডটো কেনেকুৱা হৈছে সেইটো জনাব বছ এতিয়া মানে অকণমান ফালি পিনে চাইছোঁ আৰু এণ্ড মই এতিয়া সোণাৰী ৰোডত গৈ আছোঁ এণ্ড সোণাৰী ৰোডত মানে কি এইটো সোণাৰী ৰোড হয় এইটো আৰু ধুদৰালি বুলি কয় আমাৰ চৰাইদেউ ডিষ্ট্ৰিক্টখিনিও গম পাব আৰু শিৱসাগৰ মানুহখিনিও গম পাব বাকী চবেই চিনি নাপায় এই ৰাস্তাটোৰ নামটো নাজানে আচলতে এণ্ড এইটো হৈছে ধুদৰালি আগতে বনাইছিলে ধুদসকলে এতিয়া কিন্তু মানে কি বহুতখিনি ভাল কৰি দিলে ৰাস্তাটো আৰু এতিয়া মই সোণাৰী ৰোডত সোণাৰীৰ ফালে গৈ আছোঁ কিন্তু সোণাৰী নাপাওঁ অকণমান দূৰ যাম এইটো তেল ডিপু সোণাৰী ৰোডৰ এণ্ড হুইলি এটা মাৰোঁ বুলি ক'লে পাৰোঁ দেখিছে নাই কেনেকুৱা দাং খাইছে 390 হয় ন দাং খাবই আৰু অকণমান দবাই চাইছোঁ মই আছোঁ 5 নম্বৰ গেট 110 উঠি আছে তো চাউণ্ড কোৱালিটিটো কেনেকুৱা হৈছে এইটো একো গম নাপাওঁ মই ৰেকৰ্ডিং কৰি আছোঁ এণ্ড পিছত এডিটিঙতহে গম পাম আৰু যেতিয়া আপলোড দিম আপোনালোকৰ কাৰণে তো যদি ভিডিঅ'টো ভাল হৈছে প্লিজ লাইক কৰি দিব এণ্ড ফুল মটোভ্লগিং এণ্ড ষ্টাৰ্ট যদি আজিৰ পৰা চব কাম ঠিক ঠাকে হৈছে তেনে ফুল মটোভ্লগিং ষ্টাৰ্ট এণ্ড নতুন ভিডিঅ' আহি থাকিব মোৰ চেনেলৰ পৰা তো কিপ ছাপৰ্টিং কিপ লাভিং এডোখৰ অকণমান দবাই চাওঁ পাঁচ নম্বৰ গেট জাষ্ট এনেই দবাই চালোঁ আৰু 150 লগে 151 উঠিছে 5 নম্বৰ গেট এনেই মানে পকাই চাইছিলোঁ জাষ্ট কোৱালিটিটো চেক কৰিবলৈ বিশেষ বেছি দীঘলীয়া নকৰোঁ ভিডিঅ'টো আপোনালোকে জনাব আপোনালোকে লাইক কৰিব কমেণ্ট কৰিব এণ্ড অথনি চাউণ্ড কোৱালিটিটো যেতিয়া মই আনবক্সিং কৰিছিলোঁ তেতিয়া চাউণ্ড কোৱালিটিটো আৰু এতিয়া চাউণ্ড কোৱালিটিটো আপোনালোকে নিশ্চয় ডিফাৰেঞ্চটো বুজি পাব এণ্ড তো লাইক কমেণ্ট কৰি জনাব আৰু যদি আপোনালোকৰ ভাল লাগে যদি কমেণ্ট লিখি ভাল লাগে কমেণ্টত জনাব ভাল লাগিলে লাইক এটা কৰি দিব আৰু এণ্ড কাৰণ বহুত কষ্টৰে বনাইছোঁ বহুতখিনি বস্তু দৰকাৰ হৈছে এটা মটোভ্লগিঙত আৰু এইটো চবেই জানে আৰু সকলোৱে জানে যে এটা পাৰফেক্ট মটোভ্লগিং ছেটআপটো কৰিবলৈ মানুহৰ কিমান মানুহে বহুতৰ সপোন থাকে বহুতে নোৱাৰে কৰিব তো তেনেকৈ আৰু মই সেইকাৰণে মই জাষ্ট পাৰিছোঁ বুলি কোৱা নাই মই জাষ্ট ট্ৰাই কৰিছোঁ মটোভ্লগ কৰিবলৈ আৰু মোতকৈ বহুত ভাল ৰাইডাৰ আছে আমাৰ চাৰিআলিলৈ বহুত ভাল ব্ৰ'জ আছে ভাল বাইক চলাই ৰাইডাৰ আছে তো মই নিজকে বেষ্ট বুলিও ক'বলৈ নাযাওঁ কিন্তু জাষ্ট মোৰ আশা আছিল মোৰ ড্ৰিম আছিল তো মই সেইটোকে কৰিছোঁ মানে কি মোৰ ফুল মটোভ্লগিং ছেটআপত এটা মটোভ্লগ কৰি চাইছোঁ এণ্ড যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে নিশ্চয় গম পাইছে আৰু ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক কৰিব কমেণ্ট কৰিব এণ্ড চেনেলটো শ্বেয়াৰ কৰিব নাপাহৰিব ছাবস্ক্ৰাইব কৰি দিব যদি আপুনি নতুন হয় এণ্ড বাকী চাউণ্ড কোৱালিটিটো আপোনালোকে গম পালে তো ভিডিঅ'টো ইয়াতে ক্ল'জ কৰিছোঁ বেছি দীঘলীয়া নকৰোঁ
তো মোৰ কাম আছে অলপ, তো জাষ্ট আজি GoPro মাইক এডাপ্টাৰ উইথ মাইকটো আনবক্সিং কৰিলোঁ। মাইক এডাপ্টাৰটো দেখালোঁ আপোনালোকক কি মই ইউজ কৰি আছোঁ, আৰু মোৰ গোটেই ফুল্লি মট'ভ্লগিং ছেটআপটো মোৰ অলৰেডি এতিয়া কমপ্লিট হৈ গৈছে। তো আৰু ভাল ভাল ভিডিঅ' আহি আছে গাইজ, এণ্ড তো থেংক ইউ এণ্ড কিপ ৱাচিং এণ্ড বি ছেফ ৰাইড এণ্ড ৰাইড হাৰ্ড ৰাইড ছেফ। অ'কে গাইজ, তো থেংক ইউ, বাই বাই।